অজিত ভূঞাক কংগ্ৰেছ এ আই ইউ ডি এফৰ প্ৰাৰ্থিত্ব। অজিত ভূঞাৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া হিমন্ত বিশ্ব শৰ্মাৰ। অজিত ভূঞাক কংগ্ৰেছ এ আই ইউ ডি এফে ৰাজ্যসভা নিৰ্বাচনৰ বাবে উমৈহতীয়া প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতেই সৰব হৈ পৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্তৰ মতে, মোৰ বিশ্বাস অজিত ভূঞাই প্ৰাৰ্থিত্ব গ্ৰহণ নকৰে। মইতো ভাবোঁ তেওঁ নাযায় বুলি, ৰিপুণ বৰাই সত্য কথা কোৱা বুলি মই ভবা নাই। কিন্তু যদি ইমান এজন সাহসিক সাংবাদিক যোনে মানে একেবাৰে ক'ব গ'লে আলফাৰ আন্দোলন সেই সময়ত মুখ্য ভূমিকা লোৱাৰ পৰা বৌদ্ধিকভাৱে, ইয়াৰ পিছতো সঁচাকৈয়ে যদি অজিত ভূঞাই প্ৰাৰ্থিত্ব লয় তেন্তে বুদ্ধিজীৱী সমাজকে বদনামী কৰা হ'ব। অজিত ভূঞা ডাঙৰীয়াই গোটেই অসমৰ বৌদ্ধিক মহলটোকে তেওঁ বদনাম কৰি দিব এতিয়া যদি তেওঁ বদৰুদ্দিন আজমলৰ লগত যায়। কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ উমৈহতীয়া প্ৰাৰ্থিত্বক লৈ হিমন্ত বিশ্ব শৰ্মাই আৰু ক'লে, কা বিৰোধী আন্দোলন ৰাজ্যসভাৰ এম পি হোৱাৰ বাবে আছিল নেকি? অজিত ভূঞা আজমলৰে একেখন মঞ্চত বহাটো হ'ব দুৰ্ভাগ্যজনক। অজিত ভূঞাই যদি বদৰুদ্দিন আজমলৰ লগত একেখন মঞ্চত থিয় হ'ব খোজে, তাতকৈ জাতিটোৰ কাৰণে দুখৰ খবৰ একো হ'ব নোৱাৰে। আজমলৰ ওচৰত আত্মসমৰ্পণৰ দৰে দুৰ্ভাগ্যজনক ঘটনা একো নাই বুলিও মন্তব্য কৰিলে হিমন্ত বিশ্ব শৰ্মাই। তাতকৈ দুখৰ কথা, কোনোবাই যদি বদৰুদ্দিন আজমলৰ ওচৰত নিজক আত্মসমৰ্পণ কৰিব পাৰে, থাকিল কি তেওঁৰ কাৰণে? ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।